आब' पान्सि चेनेलाव बयखौबो नोंथांमोनखौ बरायहरो। आब' पान्सि चेनेलলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মই আজি বনাবলৈ লৈছোঁ কেনাফ লিফ আৰু মুৰ্গী মাংস। বড়োসকলে সেইটো মৈঠা বাংগাল বুলি কয়, অলপ টেঙা অলপ কেঁহা। সেইটো জণ্ডিছৰ কাৰণে বহুত উপকাৰী। সেইটো খালে টোপনি টোপনি ভাৱটো গুচি যায়। সেইটো শাক লিভাৰৰ কাৰণে খুব ভাল। সেইটো বনাবৰ কাৰণে গৰম কেৰাহীত তেল দি দিছোঁ। সেইটো ৰেচিপি বড়োসকলৰ খুব প্ৰিয়। তেলটো গৰম হৈছে, পিঁয়াজ দি দিছোঁ। সেইটো ৰেচিপিত বেছি মছলা দিব নালাগে। মই ইয়াত জিৰা অকণমান দিম আৰু ব্লেক পেপাৰ অকণমান দিম আৰু গৰম মছলা অকণমান দিম। অলপ জিৰা দিছোঁ। গৰম দিনত এইটো চুপ হিচাপত খাব পাৰি। সেইটো চব্জি খালে গৰমটো অলপ কমাৰ নিচিনা লাগি যায়। পিঁয়াজটো গল্ডেন কালাৰ হোৱালৈকে ভাজিম। শুকান জলকীয়া 2টা দিছোঁ। এতিয়া মাংসখিনি দি দিছোঁ। এতিয়া মাংসখিনি ভালকৈ ফ্ৰাই কৰি ল'ম। মই ব্ৰইলাৰ চিকেন লৈছোঁ। লোকেল চিকেন ল'লে বেছি ভাল হয়। হালধি দিছোঁ। নিমখ দিলোঁ। এইটো ৰেচিপি বনাবলৈ বহুত ইজি। আদা নহৰু বটা দি দিছোঁ। আদা নহৰু দিয়াৰ পিছত অলপ ভালকৈ ভাজি ল'ম। ভাজা নোহোৱালৈকে তেনেকৈ লৰাই লৰাই ভাজি আছোঁ। জলকীয়াৰ চাটনি দিছোঁ। আৰু ঘৰত বনোৱা মছলা দিছোঁ। মাংস অলপ বেছিকৈ ভাজিম, তেতিয়া লোকেল নিচিনা লাগি যায়। ব্লেক পেপাৰ অকণমান দি দিছোঁ। মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট লিখিব কেনেকুৱা লাগিছে। এতিয়া মাংসখিনি ভাজা হৈ গ'ল। পানী অকণমান দি সিজাই ল'ম। এতিয়া শাকখিনি দি দিছোঁ। এইটো শাকটো গলি নাযায়। তেনেকৈ অলপ সময় ভাজি পানী দি দিম।
শাকখিনি বেছি কম হোৱাৰ নিচিনা লাগিছে, আকৌ অলপ দি দিছোঁ। এইটো শাকটো বেছি দি বনালে অলপ কেহা কেহা হয়, সেইকাৰণে মই অকণমানহে দিছোঁ। সেইটো শাক মাছৰ লগতো বনাব পাৰে আৰু গাহৰি মাংসৰ লগতো বনালেও ভাল লাগে। সেইটো শাক গৰম দিনত পোৱা যায়। বড়োসকলৰ ঘৰত একো চব্জি নাথাকিলেও সেইটো শাক আৰু টেঙা মৰাটো থাকিবই। এতিয়া পানী অলপ বেছিকৈ দি সিজাই ল'ম। তেনেকৈ পানী দুবাৰমান দিম, তাৰপিছত সিজাই ল'ম ঢাকনি দি। মোৰ মাংস ব্ৰইলাৰ, সেইকাৰণে বেছি সময় নবনাওঁ, সোনকালে নমাই দিম। কেঁচা জলকীয়া ফালি দি দিছোঁ। সেইটো ৰেচিপি বহুত টেষ্টি হয়। আপোনালোকে খোৱা নাই যদি এবাৰ বনাই খাব পাৰে। গৰম মছলা অকণমান দি দিছোঁ। সেইটো নমাবৰ হৈছে, খাবৰ কাৰণে ৰেডি হৈছে। এতিয়া নমাই দিছোঁ। মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ দিছোঁ। ধন্যবাদ। আপোনালোকে এতিয়া চাওক কেনেকুৱা লাগিছে, জনাই দিব বুলি মই আশা কৰিছোঁ। दिनै बेवहायनो फोजोबनोसै। गोजोन्थों।